তোম যদি ভিডিওটো চাই আছা গছ গছনি কথা কমাই দিয়া কি খবৰ কেলে কি খবৰ ওকে টু গাইজ গুড মৰ্নিং আৰু মানে আজি পুৰা চশমা তশমা লগাই চালিয়া হৈ আহিছোঁ আৰু কাৰণ কথাটো কি হ'ল মহান কলেজত বোলে আজি আমাৰ বিষ্ণু খাৰঘৰী আহিছে তো ভাইটি দুজন মানে আমাক মানে ইনভাইট কৰিছে তাত ভিডিঅ' এটা বনাবলৈ তো মানে আমি ইণ্টাৰচিটি গৈ পেলাই তাত ৰখি আছে তো মোহে দেৰি হ'ল মানে এতিয়া ওলাই মেলি পটপত যাওঁ ইয়াত ইণ্টাৰটো দিবলৈ ৰখিলোঁ তো তেন্তে তোমালোকক মটৰ ব্লগিঙত লগ পাই আছোঁ বোলে পুৰা বাইক চাইক ৰখাই লৈছোঁ ইয়াত মানে কোনো মানুহ চানুহ নাই আৰু তো ইণ্টাৰটো দি লৈছোঁ এতিয়া গৈ থাকোঁ তেন্তে গাইজ তাৰপৰা তোমালোকক মটৰ ব্লগিঙত কৈ আছোঁ সকলোখিনি কথা তো গাইজ এতিয়া আহি গ'লো মই মটৰ ব্লগিং আৰু চেনেলৰ মানে ইণ্ট্ৰ'টো দিবলৈ থাকি গৈছিলে গাইজ তো হেল্ল' এভৰিৱান ৱেলকাম বেক টু মাই ইউটিউব চেনেল স্মল ৰাইডাৰ ময়ূৰ আৰু মানে আনকালে সদায় একেটা ৰাস্তাতে ইণ্ট্ৰ' চিণ্ট্ৰ' দি থকা হয় আজি মানে বেলেগ এটা ৰাস্তা আহিছোঁ তো মানে বেলেগ এফালে গৈ আছোঁ আজি মৰাণ টাউনলৈ তো এফালে ভিডিঅ' এটা বনাওঁ বুলি ভাবিলোঁ আৰু মানে ক'লোৱে তোমালোকক কি কাৰণে গৈ আছোঁ এইবোৰ ৰাস্তা দেখা পাইছা নাই মাটি পৰি আছে পূৰা শ্লিপ মাৰি দিব মানে সেইকাৰণে ৰখি দিলোঁ কথাখিনি কোৱাৰ মাজতে তো কি কৈছিলোঁ তোমালোকক আজি মানে গৈ আছোঁ মৰাণ কলেজ আৰু কি কাৰণে গৈ আছোঁ তোমালোকক কৈছিলোঁ যে ভাইটি দুজন মানে ইনভাইট কৰিছে আমাক তিনিজন মানুহক ইমতাজ মৃন্ময় আৰু মই আৰু মানে তাত আজি বিষ্ণু খাৰঘৰী আহিছে যিহেতু তো যাওঁ ভিডিঅ' এটা বনাওঁগৈ আৰু কি কি হয় তোমালোকক দেখাম সকলোখিনি আৰু মানে গাইছ আজি কি হ'ল ৱেডাৰটো পূৰা ঠাণ্ডা কৰি দিছে এইফালে পূৰা বুৰহতী ফটো মাৰি আছে এইকেইটা চিনাকি আছিলে বাৰু তাৰপৰা এতিয়া মানে আজি ৱেডাৰটো পূৰা ঠাণ্ডা যিহেতু জেকেট চেকেট লগাই পূৰা আহি গৈছোঁ তো আৰু মৰাণ কলেজলৈ বেছি দূৰ নাই বাৰু এডোখৰ গৈ আছোঁ পামগৈ আৰু ঘৰৰ ওচৰতে যিহেতু ঘৰৰ ওচৰত মানে প্ৰায় 9-10 কিলোমিটাৰমান হয় তো মোৰ এতিয়া ইমতাজ সেইটো পূৰা ফোন কৰি আছে মানে সদায় মোৰ তেনেকুৱা হয় যেনি ওলাই নেযাব লাগিলে মই লেট হৈ যাওঁ তো মানে গাইছ এডোখৰ পূৰা ফালাফালিকৈ যাব লাগিব আৰু বহুত দেৰি কৰি দিলোঁ মই তেহেঁতক আমাক মাতিছিলে 10টা বজাত এতিয়া বাজি গ'ল 12টা কি হয় নেজানো আৰু দেই গাইছ তেহেঁতি মোৰ কাৰণে ৰখি আছে সেইডোখৰ ফালাফালিকৈ যাওঁ ব্ৰু আছিলে ভিউ আছে ওলাতে হাই দিছিলে আৰু মানে গাই চাই চাই এটা কথা কৈ দিওঁ বহুতে কোৱা যে তোমাক এই এফালে লগৰ এজনক লগ পাই গ'লোঁ কথাখিনি কোৱা মাজতে মৰাণ কলেজ যাওঁ লগে নোপোৱা নি আচ্ছা মই সেইটোৱে কথা কৈ আছিলোঁ মানে ভিডিঅ'ত এতিয়া ক'লৈ গৈছিলা আচ্ছা আচ্ছা ঘৰতে তুমি নাই যোৱা প্লেনিং হৈছে যাবলৈ ভাবিছোঁ এফালে তাৰমানে গাইজ মই তোমালোক যিটো কথা ক'ব লৈছিলোঁ ন সেই কথাটোৰ মাজতে লগৰজনক লগ পাই গ'লোঁ কথাটো হ'ল কি মানে বহুতে মোক কোৱা যে মাতোঁ তোমাক নেমাতা যে এনেকৈ কৰা মানে মানে কি হ'ল হেলমেট পিন্ধি থাকিলে আৰু কেমেৰাত ধ্যান দি থাকিলে তোমালোকে মাতিছানে কি কৰিছা চাব নহয়তো এইটো বেয়া নহ'ব বা এতিয়া ব্ৰজনে মাতিছিলে তো তেওঁক দেখিলোঁ মানে সেই বাটত দেখা পাইছিলা যে তো তেনেকুৱাই আৰু এইবোৰ বিৰাট ভিৰ জানানে এডোখৰ পাওঁতে অলপ প্ৰব্লেম হৈ যায় আৰু মানে যেতিয়া অন কেমেৰা থাকে তেতিয়া যদি লগ পাওঁ মাতিবলৈ মানে দেখা পালেতো মাত দিওঁৱেই আৰু সেইটো বেয়া নাপাবা তোমালোকে ঠিক আছে আৰু গাইজ মই এতিয়া ফাইনেলি মৰাণ কলেজ পাই গৈছোঁহি বুলিয়ে ক'ব লাগিব আৰু মৰাণ কলেজৰ গলিত সোমালোঁ যিহেতু ইয়াতে ইণ্টাৰচিটি ৰখি আছে তো ফাৰ্ষ্ট তেহেঁতক লগ কৰি লওঁ আৰু তেহেঁতৰ ৰিয়েকশ্যনটো কি হয় চাওঁ মই মানে বহুত দেৰি কৰাই দিলোঁ তেহেঁতক তেহেঁতি প্ৰায় 1 ঘণ্টামান ৰখিলে নেকি মোৰ কাৰণে বিগ ফেন বিগ ফেন বিগ ফেন বিগ ফেন হে মোক কোনে কোনে বিচাৰি আছে কৈছিলা নহয় মোক কোনে কোনে বিচাৰি আছে কৈছিলা নহয় মোক কোনে কোনে বিচাৰি আছে কৈছিলা যে গ'লগৈ মানে তাৰপৰা মোৰ পোষ্টাৰ ক'ৰবাত বোলে মোৰ নাম আছিলে নেকি মই দেৰি কৰিলোঁ কাৰণে ন ঠিক আছে একো নাই ক্লাছ হ'ল নেকি ক্লাছ হ'ল নেকি আচ্ছা এতিয়া ঘৰ যোৱা নেকি আচ্ছা আচ্ছা ঠিক আছে লগ পাম দিয়া এইফালে মানে চিনাকি ভণ্টিজনী লগ পাই গৈছিলোঁ মানে লগৰে আৰু ভণ্টি নহয় এইফালে দেখা পাইছা মৰাণ কলেজৰ গেট এতিয়া আমি ভিতৰলৈ যাম এইফালে ড্ৰয়িংকেইটা মানে নতুনকৈ বনাইছে তো দেখিবলৈ ধুনীয়া লাগি আছে আৰু এইফালে মোৰ কথা কি পাতি আছা ন মোৰ কথা কি পাতি আছে ৰখি আছিলে ন দিছ ইজ টেলেণ্ট
বেলেগ টেলেন্ট যিটো নেকি মোৰ লগত আছে অকল কত সোমাই আছিলা হে অথনিবা এফালে মানে গাইজ আৰ্টিক ই আমাক ইনভাইট কৰিছিলা নেকি আৰু মানে গাইজ এফালে দেখা পাইছে নহয় পুৰা পিকচাৰকেইটা মানে পিকচাৰ মানে এইফালে নহ'ব এইফালে এইকেইটা মানে আৰ্টিক খেতিয়ে বনাই আছে তো আৰ্টিক কৈ দিয়া পিকচাৰকেইটা মানে কথা কি কোনটো পিকচাৰ কি হ'ল ৰিলেটেড বা কি কাৰণে বনাই আছে অলপ ছবিটো দ্বাৰা মানে তাকে বুজোৱা আছে তো তোমালোকো যদি ভিডিঅটো চাই আছা গছ গছনি কটা কমাই দিয়া নে কি কোৱা লাগিলে গোটেইকেইটা যিমান মানে এটা এটা বাৰ্থডে হ'ব তোমালোকে পাৰ্টি কৰাতকৈ এজোপা গছপুলি যদি ৰুই দিয়া তেন্তে এইটো বেছি ভাল হ'ব এইটো বিশেষ উপযোগী হ'ব মানে আৰু এইটো কৈ দিয়া পিছ বুলি শান্তিটো দেখা আছে মানে এতিয়া বেছিভাগ তোমাৰ ইণ্ডিয়া আৰু চাইনাৰ মাজত দৰ হৈ থাকে যুদ্ধ হৈ থাকে মানে আমি ইণ্ডিয়াত যদি মানুহে মানুহক মৰ আছিলে যদি আমি আমি এইখিনি আমি আৰু মানুহে ন ইণ্ডিয়ান মানে মানুহে আৰু চাইনাখিনি সেইখিনি মানুহে যদি একে মানুহখিনিয়ে যদি একেবাৰে যদি মাৰি থকা হয় তেন্তে কি হ'ব লাষ্ট ধ্বংস তাকে তাকে এইফালে দেখা পাইছা সুন্দৰ পদক্ষেপ মানে ভাল লাগিছে এনেকৈ কাম কৰি যোৱা আগলৈ আৰু ভাল ভাল আৰু বনাইছা নি ইফালো ইফালো আছে তো গাইজ কলেজ ফিল্ডত সোমাই কলেজত সোমাই পিনে ভণ্টিজনী লগ পাই গৈছোঁ কি খবৰ কেলে কি খবৰ আকৌ ভাল ভাল খবৰ খাতি নাই যায় এইবোৰ হয় নেকি ঠিক আছে লগ পাম দে বাই বাই মানে গাইজ এতিয়া সোমাই আহি আছোঁ সোমাই আহিছোঁ মানে সোমালৈ অথনি এণ্ট্ৰি কৰিলোঁ তোমালোক দেখালোঁ আৰু এনেকৈ লগৰ দুই এজন লগ পাই আছোঁ ভণ্টি ভাইটিও কেইটামান লগ পাই গৈ আছোঁ মানে আৰু লগ পাবলৈ আছে এফালে দেখা পাইছা নহয় পুৰা মাউণ্ট কলেজৰ মানে ভিউটো এবাৰ চাই লোৱা এটি মোক পুৰা ইনচাল্ট কৰি গৈ আছে ভণ্টিও লগ পাবা বোলে আৰু কিবা কিবিও লগ পাবা অঁ আৰু এটা কথা এইফালে দেখা পাইছা নহয় এইখিনি মাউণ্ট কলেজত বি এলৈকে আছিলে এইখিনি এম এ বনাই আছে তো বহুত ভাল হৈছে মানে এতিয়া আৰু মানে গাইজ একচুৱেলি আমাৰ আহোঁতে দেৰি হৈ গ'ল এফালে এফালে মানে খাৰঘৰীয়া অৱস্থাই ভাষণ দি থকা অৱস্থাতে আমি আহি পালোহি তো কি কিনো কৈছে তোমালোকে অলপ শ্বৰ্টকৈ চাই লোৱাচোন আৰু এটা ডাঙৰ কথা হৈছে যে আমি কামবিলাক কৰোঁতে পজিটিভলি চিন্তা কৰি কামবিলাক কৰিব লাগে তেতিয়াহ'লে সদায় পজিটিভ ৰিজাল্ট এটা পোৱা যাব নিগেটিভ বুলি ভাবিলে কাম আৰম্ভ কৰিলেতো নিগেটিভ ৰিজাল্টেই পোৱা হয় এইখিনিৰ আধা মানতে এইটো এনেকৈ হ'ব লাগিছিলে এইখিনি বেকাটো নহয় অকণমান সোঁফালে ঘূৰি দিয়া হ'লে ভাল আছিলে তেতিয়া দেখিব যে সোঁফালে ঘূৰি দিলেগৈ বাওঁফালে ঘূৰি দিলে তেতিয়াহ'লে জায়ে মৰি যাবগৈ এতিয়ালৈকে বহুত আৰু এতিয়া নতুন নতুন টেকনিক আহিছে ল'ৰা ছোৱালীবিলাকে বহুত নতুন টেকনিক জানিছে সাংঘাতিক সাংঘাতিক বহুত ওপৰৰ বহুত হাই থটৰ চিনেমা আমি চিন্তা কৰিব লগা হয় আমিতো অলপ সহজভাৱে কথাবিলাক হৈছিলে এতিয়া ইমান ৰেপিড হৈছে নহয় হজম কৰিবলৈ দিগদাৰ হয় হজম কৰিবলৈ মানে কোপ কৰিবলৈ একেটা এই ইয়াৰ লগত সেই পেচ মেইনটেইন কৰিবলৈ আমাৰ অসুবিধা হৈ যায়গৈ ন A few moments later. তো মানে গাইজ তারপর এটা কলেজের পর উলাই দিল আর কথাটা কি হল মানে এনেকে মটর ব্লগ বেশি নকলো মানে আহিলো এটা ইয়াত আমার শর্ট ফিল্ম খন মানে যেহেতু তোমালকে সানডে শুটিং হয়েছিল গম পয়ে তো আধা শুটিং হয়েছিল তো এটা আধা হবো মানে তাহলে আমার আর্টিকে কই আমার লুকা ভাবু বলি এখন নতুন আহিলে কালি কালি লিজু দে 1 মিলিয়ন হগল এটা মানে আর আমার সাইডে আর বেশি হবে তো সকলে চাই দিব মানে 2 মিলিয়ন 2 মিলিয়ন লাগে আর দিন কোনটো চ্যানেলত আছে কইটা চ্যানেল আর্টিক ব্লগস আর্টিক ব্লগস ও আর্টিক ব্লগস বলি আছে তাত পাই যাবা তোমালকে এফালে আমাৰ মানে এতিয়া হ'ব কি হে হে এটা সপোনতে হৈছিলে 1 মিলিয়নটো তো গাইজ মানে ইয়াত এতিয়া আমাৰ শ্বৰ্ট ফিল্মখনৰ কাম হৈ গ'ল এতিয়া মই ভাগৰ মই চলাম মানে ভিটি সেই ব্ৰ ভাগৰ আছিলে নামটো কি জানো পাহৰি থাকোঁ বাৰে বাৰে তো এতিয়া মটৰ ব্লগিঙত ভিটি ফ্ৰেমটো এনেও ভাল আহে তো এতিয়া ভিটি চলাম আৰু এতিয়া মানে গৈ আছোঁ আমি লগৰ এটা ঘৰলৈ তাত কেইটামান শ্বৰ্ট আছে তাৰপৰা হৈ যাব আৰু আজি ভিডিঅ'টোত কি কি দেখাব পাৰিলোঁ তোমালোকে দেখা পালে আৰু কলেজলৈ ইনভাইট কৰিছিলে তালৈ গ'লোঁ তাত অলপ দেখালোঁ তোমালোকক যি পাৰিলোঁ তাৰপৰা এতিয়া মানে ঘৰলৈ গৈ থাকিম আৰু বেছি দীঘল নকৰোঁ ভিডিঅ'টো তো তেন্তে গাইজ ভিডিঅ'টো ইয়াতে এণ্ডিং কৰি দিছোঁ আকৌ এটা নেক্সট ব্লগত লগ পাম তো টিল দেন টাটা বাই বাই গাইজ